এয়া আমাৰ সোনোৱাল গাই এটা বস্তু আনিছে, এইটো কি হয় ইয়াৰ হেৰিটো নামটো শুনো কৈ দিয়ক। চৌখা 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 বিখ্যাত চৌখা বুলি কোৱা না, বিখ্যাত চৌখা মানে এইটো কমটি খৰিতে মানে ভাত বনাব পাৰি। ডেমো দি আছে বুলি এই ডেমো ডেমো কাষ্টমাৰ ৰখি আছে এইফালে এজন এইফালে এজন। তাৰপৰা এতিয়া ডেমো দেখাব আমাৰ সোনোৱাল গাই, কম খৰচৰ চৌখা হয় এইটো। ইয়াৰ ভিতৰত ইয়াত ইয়াৰ তলত বোলে হেৰি কি আছে, বেটেৰী আছে, এই মানে ইয়াত ফেন এখন আছে, এইটো দি দিলে চুইচটো যদি দি দিয়ে দি দিলে ইয়াত ফেনখন ঘূৰে। কি ল'লা কি পেট্ৰল নেকি? নহয় লৈ ফুৰিছে মানে, নহ'লে গাঁৱত নেপাওঁ নহয়। চলাই দিয়া, খোলাত নথ'ব হা, ইউজ কৰা টাইমত এনেকে থাকিলে হাৱাটো ওপৰলৈ নাহি তললৈ গুচি যাব। এই দৰ্জাখন সদায় বন্ধ, এইটো খুলিলে নাই, এটা বন্ধ কৰি দিলে। এই দৰ্জাখন কিহৰ কাৰণে দিছে এইটো? এইটো মানে হ'ল ইয়াৰ যিটো পাউডাৰ ধূলি থাকিব যে, সেই ধূলিখিনি মাজে মাজে উলিয়াবৰ কাৰণে। আচ্ছা, যিটো খৰি জ্বলি যাব তে ছাইটো ছাইটো উলিয়াব কাৰণে। এইয়া ডেমো দেখাই আছে সোনোৱাল গাই, কমটি খৰিত মানে এইটো ভাতটো বনাব পাৰি। আমি ইয়াত অৰ্ডাৰ দিছোঁ, এতিয়া এইটো আমাৰ এই হেৰি আঁতৰি ল'ব। কেনেকুৱা লাগিছে এনে হেৰিটো, বস্তুটো ভাল লাগিছে নাই? ভিনে ভাল লাগিছে, খৰিটো অকণমান জ্বলি ল'ব দিব লাগে, তাৰপিছত জ্বলাৰ পাছত এক নম্বৰ দি দিব লাগে। পাংখাখন ঘূৰিছে নেকি? এতিয়া এক নম্বৰত দি দিছোঁ অলপ মানে খৰিটো জ্বলিবৰ কাৰণে। জ্বলিব ডাঙৰকৈ, এইটো চাওক কেনেকুৱা স্পীডত এইটো হেৰিটো জ্বলিছে, দি দিয়কচোন পুৰা পাংখাখন পুৰা স্পীড কৰি দিয়ক। জুইটো নাই ইমানে, তিনি নম্বৰ লাষ্ট, এইটো ডাঙৰ হ'ব তো জুইটো পুৰা। বা ছিষ্টেমটো ভাল লাগিছে দেই, এইটো দেখিলে কুকাৰ কুকাৰ আহি গ'ল, এইটো ছিষ্টেমটো ভাল লাগিছে। মোক যদি জুইটো বোলে কমকে লাগে, কম স্পীডত দিব পাৰে, বেছিকে লাগে বুলি কয় ডাঙৰকে দিব পাৰে। এইটোতো হেৰিটো যেতিয়া আৰু ডাঙৰ জ্বলিব, যেতিয়া জুইটো পুৰা জ্বলি যাব, এঙেঠা পৰি যাব, তেতিয়া এইটো হেৰি অফ কৰি দিলেও হ'ব, অফ কৰি দিলেও হয়। বৰ্তমান খৰিটো জ্বলাবৰ কাৰণে এইটো মানে পাংখাটো দিবই লাগিব, নহ'লে ফুৱাই থাকিব লাগিব ফুক চুঙালৈ, সেনেকৈওতো অসুবিধা হ'ব ন। এইটো কথাটো এই বস্তু যে এইটো যেতিয়া এইটো গৰম হৈ গ'লে বেটেৰীটো কিবা হেৰি প্ৰব্লেম হ'ব নেকি? তাত গৰম নহয়গৈ, যদি অভাৰ খুৰি দিয়া হয় তেতিয়াহে গৰম হ'ব পাৰে। আচ্ছা আচ্ছা, এইটো হিচাপৰ খুৰি যদি দিয়ে তেতিয়াও গৰম নহয়। এইটো চাওক, সেইকাৰণে মাজে মাজে পাৰিলে অকণমান খুচৰি থাকিব লাগে, মাজলৈ ঠেলি দিব লাগে। এইটো ভাত হ'ল, চিটি মাৰিব এতিয়া কুকাৰ পাংখাখনে কাম নকৰিব এতিয়া, চব দেখিলে তলফালে গুচি গৈছে কেইটা পাংখা, হাৱাটো হাৱাটো তলফালে যায়গৈ।